চেঙৰ পাঠি মাৰি খোলা বন্ধা জনপ্ৰিয় বজাৰত অগ্নিকাণ্ড। নিমিষতে ভস্মীভূত ছখন দোকান সহ 40-45 লাখ টকাৰ সামগ্ৰী। জুইৰ সূত্ৰপাত কেনেকৈ হৈছে সেয়া এতিয়াও অজ্ঞাত অৱস্থা। তিনিখন কাপোৰৰ দোকান, দুখন গেলামাল, এখন চেণ্ডেল আৰু এখন গুদাম ঘৰৰ লগতে নগদ ধনসহ আনুমানিক প্ৰায় 40-45 লাখ টকাৰ সামগ্ৰী নিমিষতে ভস্মীভূত হয়। কাছমৰা আৰক্ষী থানাৰ অন্তৰ্গত পাঠিমাৰী খোলা বন্ধ জনপ্ৰিয় বজাৰত দুপৰীয়া ভাগত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ড। আৰু ইতিমধ্যে ঘটনাস্থলীত কাছমৰা আৰক্ষী উপস্থিত হৈ ঘটনাৰ বুজ লোৱা লগতে তদন্ত অব্যাহত ৰাখিছে। বিধায়ক তথা চৰকাৰলৈ স্থানীয় ৰাইজৰ কাতৰ আহ্বান, জৰুৰীকালীন সময়ত যাতে যথাযথ ব্যৱস্থা হাতত ল'ব পাৰে তাৰ বাবে ব্যৱস্থা কৰিবলৈ দাবী জনোৱাৰ লগতে ক্ষতিগ্ৰস্ত লোকসকলক চৰকাৰৰ ফালৰ পৰা আৰ্থিক সাহায্য আগবঢ়াবলৈ অনুৰোধ জনাইছে। খোলাবান্ধা জনপ্ৰিয় বজাৰত আনুমানিক 12 বজাত এখন দোকানৰ পৰা আমি অগ্নিৰ মানে লিলিহিকাটো দেখা পালোঁ আৰু যাৰ ফলত 15-20 মিনিট সময়ৰ ভিতৰত প্ৰায় 6খন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈ গ'ল। অগ্নি আগুন মানে জুই নিমোৱাৰ যি ব্যৱস্থা যিহেতু এই চৰঞ্চলত নাই, যাৰ ফলত আনুমানিক প্ৰায় 45-50 লাখ টকা এইটো ভস্মীভূত হৈ গৈছে। 3খন কাপোৰৰ দোকান আছিল, গেলামালৰ দোকান আছিল, একদম সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। সূত্ৰপাতটো কেনেকৈ হ'ল, কি কওঁ? সূত্ৰপাত আমি সঠিকভাৱে ক'ব নোৱাৰিম কেনেকৈ হ'ল, কিন্তু ওলাব যিহেতু লাইন সেই সময়ত লাইনো নাছিল, কেনেকৈ হ'ল, দোকানো প্ৰায় মেক্সিমাম দোকান সেই সময়ত বন্ধ আছিল। সূত্ৰপাতটো নিশ্চিতভাৱে ওলাব। এই বজাৰত এইটোৱে প্ৰথম, কিন্তু আগে পিছে দেখা যায় চৰঞ্চলত যিবিলাক সৰু সুৰা বজাৰ আছে বজাৰত জুই সৰু সুৰা হয়, কিন্তু সেইখিনি নিৰাপত্তাৰ কাৰণে যিখিনি ব্যৱস্থা চৰঞ্চলত মুঠেই নাই আৰু ৰাস্তা ঘাট নথকাৰ কাৰণে আজি ইমান ক্ষতি হ'ব লগা হ'ল। গতিকে আপোনালোকৰ জৰিয়তে চৰকাৰী পক্ষক, বিশেষ কৰি আমাৰ চেঙা সমষ্টিৰ মাননীয় বিধায়ক চাহাবক আমি অনুৰোধ জনাম যে চৰঞ্চলৰ মানে ৰাস্তা ঘাটৰ ব্যৱস্থা যাতে মানে ত্বৰান্বিতভাৱে অলপ ভাল কৰাৰ কাৰণে ব্যৱস্থা লয়, আৰু যিখিনি আজি চৰঞ্চলৰ বজাৰত যিখিনি শিক্ষিত নিবনুৱাই সৰু সুৰা দোকান দি এনেকুৱা জীৱন নিৰ্বাহ কৰি আছে, নিজৰ লগতে পৰিয়ালৰ ভৰণ পোষণ দি আছে, আৰু এনেকুৱা যদি জুইত মানে ভস্মীভূত হয় নিশ্চিতভাৱে কাপোৰৰ দোকান আছে। কেনেকৈ জুইটো কেনেকৈ লাগে আমি না, আমিতো নাজানো, আমি ঘৰত আছিলোঁ, এই জানকাৰী আছোঁ, আমিতো নাজানো। একলা মানুহ আমি, কামলা চামলা লৈ কেনে খেতি কৰি আছোঁ, বেগ দি আছোঁ। কিমান টকা সম্পত্তি আছে আমাৰ? মোটামুটি আমাৰ চালান পাতি যিখিনি আছিল তাৰমানে 4 দিন আগত ভাঙা চিঙা বিক্ৰী কৰি কিনে 1 লাখ টকা কেছত থৈ দিছোঁ, আইবা টাইম পোৱা নাই, কেছত থৈ দিছোঁ। বেংকৰ পাছবুক ঠাছবুক যিখিনি আছিল, ATM চেটিএম, আই কাৰ্ড, NRC কাৰ্ড সব এইগিলা আছে ঘৰত, সব আছে, ইয়াতে আছে, ইয়াতে আছিল। হ্যাঁ, কিবা এটা এই যে ৰেচন কাৰ্ডৰ জন্য আনছিলোঁ, সব দোকানতে আছে। কিমান টাকা সামগ্রী? আমার মোটামুটি 9 লাখ টাকা মাল আনছি, ক্যাশ মাল উঠাইছি, সেদিন 95,000 টাকা মাল আনছি, 5 দিন 6 দিন আগে। আর মোট কিমান টাকা? 9 লাখ টাকার মাল আছে আর 1 লাখ টাকা ক্যাশ আছে। তো কি বিচারে আমি তো কি বিচারে সরকার কি আহ্বান জানাবো? সরকার তথা স্থানীয় বিধায়ক কি আহ্বান জানাবো? আমি তো আমার কি করবো যে নগৰবেৰৰ পৰা আবু হুছেইনৰ ৰিপৰ্ট, ডিবি নিউজ। ডিবি নিউজ।